নমস্কাৰ সকলোকে স্বাগতম জনাইছো নাংকেছ ওয়াৰ্ল্ডলৈ আজি এটা নতুন ভিডিও লৈ আহিছো আজি এই চাদৰ মেখেলাযোৰ কেনেকৈ বনালো তাৰ ষ্টেপ বাই ষ্টেপ ভিডিওটো দেখাম আৰু এই চাদৰ মেখেলাযোৰক ফ্ৰিল কৰা চাদৰ মেখেলা বুলি কয় এই ফ্ৰিলবোৰ দেখিছে কি ধুনীয়াকৈ ভিজিবল হৈছে আৰু ৰেড এণ্ড হোৱাইট কম্বিনেশ্যনত বনাইছো যেতিয়া পিন্ধিছিলো এই কাপোৰযোৰ বহুতেও কৈছিল কাপোৰযোৰ দেখিবলৈ বহুতেই ধুনীয়া লাগিছে বুলি সো এই কাপোৰযোৰ কেনেকৈ বনালো মই ষ্টেপ বাই ষ্টেপ দেখাম অনলি চাদৰ এণ্ড মেখেলাযোৰ গতিকে আহক ভিডিওটো ষ্টাৰ্ট কৰো মিটাৰ কাপোৰ কিনি আনিছো চাদৰখনৰ বাবে হোৱাইট কালাৰ সফট নেটটো কিনিছো নেট বহুত প্ৰকাৰৰ থাকে ৰাফ নেট সফট নেট শিমৰি নেট এটসেট্ৰা মই প্লেন সফট হোৱাইট কালাৰ নেটটো কিনি আনিছো চাদৰখনৰ বাবে মেখেলাখনৰ বাবে এটা কটন সিল্ক ফেব্ৰিক এটা থাকে হেতু কিনি আনিছো হোৱাইট কালাৰত আৰু কাপোৰটো অকমান ডাঠ আছে বেছি ডাঠ নহয় কিন্তু অকমান ডাঠ কিনিছো আৰু ফ্ৰিল কৰিবলৈ কাৰণে সিল্কৰ ৰেড কালাৰটো কিনিছো মই ৰেড এণ্ড হোৱাইট কম্বিনেশ্যনত বনাম বুলি ভাবিছো সেই কাৰণে সিল্ক ৰেড কালাৰ কিনি আনিছো এতিয়া ফাৰ্স্টে ফ্ৰিলখিনি বনাই ল'ব লাগিব ফ্ৰিল বহুত লাগিব সেই কাৰণে ৰেড কালাৰ কাপোৰটো মই কি কৰিছো ডাবল ফোল্ড কৰি দিছো তাৰ পিছত এতিয়া জোখ লৈ পেলে কাটিব লাগিব জোখ লৈছো মই 11 সেন্টিমিটাৰ জোখত স্কেল পাত ইগনোৰ কৰক স্কেল পাতৰ একদম অৱস্থা বেয়া সো 11 সেন্টিমিটাৰ জোখত মই কাটি লম মোৰ কাটা অভ্যাস আছে কাৰণে মই ইমান জোখ নলুৱাকে তেনেকৈ ষ্ট্ৰেট কাটি দিছো পেন্সিল বা চক পেন্সিলেৰে ধুনীয়াকৈ মাৰ্ক কৰি ল'ব পাৰিব যদি এই কাপোৰযোৰ নিজে বনাই পিন্ধিবলৈ বিচাৰে তেনেকৈ গুটেটো কাটি দিছো এনেকুৱা পিস আমাক লাগিব কমেও 25 টা পিস কাটিছিলো মই এতিয়া এটো আৰু এটা ফোল্ড কৰি দিছো এটো 4 ফোল্ড হৈছে তেতিয়া পটককে কাটা যাব গুটে কাপোৰটো এতিয়া আগতে কাটি থোৱা পিসটো কৰি ইয়াৰ ওপৰত দি দিছো আৰু হেতু জুখত মই সেকেন্ড পিসটো কাটি লম তেনেকৈ কৰি কৰি মই 25 টা পিস কাটিছো বহুত সাৱধানে কাটিব লাগিব যদি অলপমান ইফাল খিফাল হয় কাপোৰ বেয়াকে কাটা যাব সো এই দুটা হল তেনেকৈ মই বাকিখিনিও কৰি ললো আৰু অফ ক্যামেৰা তাৰ পিছত মই তিনটা পিস এনেকুৱাকে এন্ড পোৰশন কিটা সিলাই লৈছো তিনটা পিস জয়েন কৰিছো কাৰণ গুটে কিটা 25 টা পিস একেলগে জয়েন কৰিলে এটো ফ্ৰিল বনাবলৈ কাৰণে বহুতে দিগদাৰ হৈ যায় সেই কাৰণে মই তিনটা সিলাই লৈছো তাৰ পিছত আকৌ ডাবল ফোল্ড কৰি এনেকৈ কৈ সিলাই লৈছো ওপৰত এটা সাইডে খোলা ৰাখিছো আৰু এটা সাইডে বন্ধ কৰি দিছো এতিয়া সিধা সাইডটো মই কৰি লম সিধা সাইডটো কৰিবলৈ কাৰণে মই কলমৰ ৰিফিল থাকে ৰিফিলেটি এটো সিধা কৰি লৈছো সো এইকেইটা সিধা কৰি লৈ থৈ দিয়াৰ পিছত এনেকুৱা দেখি সো ইয়াক আইৰন কৰি লম ধুনীয়াকৈ আইৰন কৰি ললে ফ্ৰিল কৰিবলৈ কাৰণে বহুতে সহজ হয় আৰু দেখিবলৈ বহুত ধুনীয়া লাগে এইবোৰ আইৰন কৰোতে বহুতে সময় লাগে কিন্তু পিছত ৰিজাল্টটো যিমান ধুনীয়া হয় সো এই পৰিশ্ৰমখিনি মানে পৰিশ্ৰম টাইপ নালাগে গৈ আৰু এতিয়া ফ্ৰিল বনাই লম ধুনীয়াকৈ এটো কুচকুচ দি সিলাই গলে হৈ যাব ফ্ৰিল কিটা ধুনীয়াকৈ হৈ যাব মই ডাবল কৰি লৈছো যাতে ফ্ৰিলটো দেখিবলৈ বহুতে ধুনীয়া লাগক যদি সিঙ্গল হেৰিত সিলাও তেনেহলে ফ্ৰিলবোৰ ওপৰত উপঙি থকা নিচিনা লাগে আৰু ইমানটা ভাল শো নাহে সেই কাৰণে মই ডাবল কৰিছো আৰু তাৰ পিছত সিধা সাইডটো কৰি আইৰন কৰি ফ্ৰিল কৰি দিছো তেতিয়া মানে বহুত ধুনীয়া মজবুতটো দেখে ফ্ৰিল কিটা আৰু দেখিবলৈও ভাল লাগে সো এনেকৈ কৰি মই যিমানটা পিস কাটি লৈছিলো গুটে কিটা ফ্ৰিল বনাই লম এইকিটা ফ্ৰিল কিটা আৰু ফ্ৰিল কিটাও মই কি কৰিম ধুনীয়াকৈ আইৰন দি লম যাতে ফ্ৰিলবোৰ দেখিবলৈ ভাল লাগে সো আইৰন কৰি হোৱাৰ পাছত মেখেলাখনত লগাব লাগিব মেখেলাখনৰ তলৰ ভাগটো মই মুকটাই পেলে সিলাই লৈছো আৰু সাইডৰ এটা সাইড সিলাই দিছো আৰু এটা সাইড ওপেন ৰাখিছো এতিয়া ফ্ৰিলবোৰ এটা এটাকে মই প্লেস কৰি ধুনীয়াকৈ ওপৰলৈ লগাই দিম কেনেকৈ লগাম ভিডিওটোত চাই যাব মই ষ্টেপ বাই ষ্টেপ দেখাম যেনেকৈ ভিডিওটোত দেখাইছো তেনেকৈ বনাব পাৰিব আৰু মোক দেখাব
আৰু দেখাবলৈ কাৰণে মোক ইনষ্টাগ্ৰামত ফটো দিব পাৰে, দেখাব পাৰে। ইনষ্টাগ্ৰামৰ বাৰু মই লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম। চ' তলৰ লেয়াৰটো মই এনেকৈ চিলাই ল'লোঁ। ঠিক তেনেকৈ ছেকেণ্ড লেয়াৰটো মই তলৰ লেয়াৰটোৰ অলপমান 1 ইঞ্চ ওপৰত দি দিম। এনেকুৱাকৈ অলপমান ঢাক যোৱাকৈ দি দিম, মানে তলৰ লেয়াৰটো অলপ ঢাক যোৱাকৈ দি দিম, তেতিয়া দেখিবলৈ ভাল লাগিব। চ' এইখিনি পজিশ্যনত দি গোটেইটোতে মই চিলাই ল'ম। এয়া চিলাই ল'লোঁ। চিলাই লোৱাৰ পিছত দেখিবলৈ পাৰিছে কি ধুনীয়া লাগিছে। তেনেকৈ আৰু দুটামান লেয়াৰ দি ল'ম। ছেইম প্ৰচেছ ৰিপিট কৰি যাব লাগিব। এয়া দেখিছে 4টা লেয়াৰ দি দিলোঁ আৰু দেখিবলৈ বহুতেই মজা লাগিছে নহয়নে বাৰু? কমেণ্ট ছেকশ্যনত জনাবচোন ভাল লাগিছেনে নাই। আৰু ওপৰত এটা পট্টি এটা দি দিছোঁ যাতে লুকটো ফিনিছ হৈ যায় দেখিবলৈ। চ' মেখেলাখন হৈ গ'ল। ইটো ছাইডো যিটো ৰিমেইনিং পাৰ্ট আছিল সেইটো চিলাই লৈছোঁ আৰু মেখেলাখন হৈ গ'ল। এতিয়া চাদৰখনৰো মই কি কৰিছোঁ, ছাইডৰ মানে এই মূৰাকেইটা বুলি কয়, এণ্ড পৰ্চনকেইটা ধুনীয়াকৈ এটা মুকটাই চিলাই লৈছোঁ। এইটো ছাইডেও চিলাইছোঁ আৰু ইটো ছাইডেও চিলাই লৈছোঁ। দেখিব পাৰিছেনে ভিডিঅ'টোত? ছাইডকেইটা চিলাই লৈছোঁ, দুইটা ছাইডৰ মূৰাকেইটা চিলাই লৈছোঁ। এতিয়া ছাইডৰ পৰা যেনেকৈ মেখেলাখনত এটা এটা ফ্ৰিল লগাই গৈছিলোঁ, তেনেকৈ চাদৰখনতো ঠিক ছেইম প্ৰচেছত লগাই যাম। প্ৰথম ফ্ৰিলটো লগাই দিলোঁ, তাৰপিছত ছেকেণ্ড লেয়াৰটো যেনেকৈ মেখেলাখনত দেখাইছিলোঁ ছেইম ইয়াতো লগাই ল'ম। চাদৰখনত 3টা লেয়াৰে দিছোঁ। থাৰ্ড লেয়াৰটোৰ সেই ছেকেণ্ড লেয়াৰটোৰ ওপৰত এনেকৈ দি দিম আৰু এটা ছাইডে হৈ গ'ল আৰু ইটো ছাইডেও সেই ঠিক তেনেকৈ ছেইম প্ৰচেছত লগাই ল'ম। আৰু ছাইডত এটা ৰঙা বৰ্ডাৰ লগাই দিছোঁ, সেই চিল্ক কাপোৰেদিয়ে দি দিছোঁ, চিম্পলকৈ দি দিছোঁ আৰু লুকটো কমপ্লিট। এটা চিম্পল ডিজাইন এটা বনাইছোঁ, ফ্ৰিল থকা চাদৰ মেখেলা। বনাবলৈ কিমানেই সহজ দেখিছে। আৰু এয়া হৈছে মেখেলা চাদৰ কমপ্লিট। কেনেকুৱা লাগিছে বাৰু মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। গামোচাৰ এটা ডিজাইনেবল ব্লাউজ আছিল মই নিজে বনোৱা। এই ব্লাউজটো এইটোৰ লগত মই পেয়াৰ আপ কৰিছোঁ, বা ৰঙা ডিজাইনেবল ব্লাউজৰ লগতো পিন্ধিবলৈ পাৰিব। দেখিবলৈ বহুতেই ভাল লাগিব। চিম্পল হয় বাট এলিগেণ্ট এণ্ড গৰ্জিয়াছ নহয়নে বাৰু? কমেণ্ট ছেকশ্যনত জনাবচোন কেনেকুৱা লাগিছে এই ডিজাইনটো যি মই ইমান মৰমত বনাইছোঁ। আৰু ফ্ৰিলবোৰ দেখিবলৈ কেনেকুৱা লাগিছে। আৰু এই কাপোৰযোৰ পিন্ধা ফটো যদি চাব বিচাৰে তেনেহ'লে চাব পাৰিব মোৰ ইনষ্টাগ্ৰাম পেজত। মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো হৈছে monkas143। এইটো মই স্ক্ৰীণত দি দিছোঁ, তাত মোক ফ'ল' কৰিব পাৰিব। তাতে মই বহুত ধৰণৰ বেলেগ বেলেগ ডিজাইনৰ ফটো দি থাকোঁ। আৰু যদি মোৰ আজিৰ এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যদি নতুনকৈ মোৰ চেনেলটো চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।